নমস্কাৰ আপোনালোকে চাই আছে আসাম এক্সপ্রেস 24 আগবাঢ়িছো খবৰৰ মাজলৈ নগাঁও আৰক্ষীয়ে দুখন বাৰ্মিজ সুপাৰি ভৰ্তি ট্ৰাক জব্দ কৰাৰ লগতে আটক কৰে দুজন লোকক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ নিৰ্দেশনাৰ পাছতো ৰাজ্যত অব্যাহত আছে বাৰ্মিজ সুপাৰিৰ বেহা বৃহস্পতিবাৰে নিশা হুজাই পৰা গুৱাহাটীলৈ চোৰাংভাৱে দুখন ট্ৰাকত ভৰ্তি কৰি বাৰ্মিজ সুপাৰি নি থকা অৱস্থাত নগাঁৱৰ নদৈ আৰক্ষীয়ে ট্ৰাক দুখন তালাচী চলাই জব্দ কৰে বাৰ্মিজ সুপাৰি ভৰ্তি ট্ৰাক দুখন আৰক্ষীয়ে জব্দ কৰা ট্ৰাক দুখন হৈছে AS25AC5511 আৰু AS02B5871 আৰক্ষীয়ে আটক কৰিছে দুজন লোকক আটকাধীন লোক দুজন হ'ল সঞ্জীৱ সিং আৰু গণেশ সতনামী ইতিমধ্যে আৰক্ষীয়ে ধৃত দুই লোকৰ বিৰুদ্ধে 2078/21 নম্বৰত এটা গোচৰ ৰুজু কৰিছে জানিব পৰা মতে বাৰ্মিজ সুপাৰি লৈ অহা সঞ্জীৱ আৰু গণেশে আৰক্ষীক আক্ৰমণ কৰিবলৈও উদ্যত হৈছিল